মঙ্গলবার নিশা 9 বজার পৰা গুৱাহাটীৰ 11টা ওয়ার্ডত অনির্দিষ্ট কাললৈ সম্পূর্ণ লকডাউন। আজি ৰাতি 9 বজাৰ পৰা লকডাউন আৰম্ভ হ'ব। 23 জুন 2020 চনৰ 9 বজাৰ পৰা লকডাউন আৰম্ভ হ'ব। মই ৱার্ডখিনি আৰু যিখিনি এৰিয়া কভাৰ হ'ব মই এখিনি গাই দিছোঁ। ৱার্ড নম্বৰ 2 অফ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেশ্যন আৰু ফেৰীঘাট কলনি নম্বৰ 3, 4, 5 and 6, নিউ ৰেলৱে কলনি, ইনষ্টিটিউট কলনি, ট্ৰায়েংগুলাৰ কলনি, লক কলনি, বিবিচি কলনি, পাৰ্ট অফ চাদিলাপুৰ, গড়পাণ্ডু এণ্ড জয়মতী নগৰ। ৱার্ড নম্বৰ 3 ৰেষ্ট কেম্প কলনি, ৱাটাৰ ৱৰ্কছ ৰেলৱে কলনি, টেম্পল ঘাট কলনি, মালিগাঁও বৰিপাৰা, গড়পাণ্ডু, আদাবাৰী, আদাবাৰী ৰেলৱে কলনি, গ্ৰীণ পাৰ্ক কলনি, আনন্দ নগৰ এণ্ড মালিগাঁও। ৱার্ড নম্বৰ 4 কামাখ্যা কলনি এৰিয়া, কামাখ্যা টেম্পল, কামাখ্যাৰ কলনি এৰিয়া, পাণ্ডু নাটবস্তি, কালিপুৰ এৰিয়া আৰু যিখিনি মালিগাঁৱৰ ৰেষ্ট অফ দি মালিগাঁও এৰিয়া যোনটো আগৰ ৱাৰ্ডত পৰা নাছিলে সেইখিনি মানে। ৱার্ড নম্বৰ 5 মালিগাঁও ৰেলৱে কলনি ইষ্ট এণ্ড ৱেষ্ট, গোটানগৰ ৰেলৱে কলনি ৱেষ্ট, চেণ্ট্ৰেল এণ্ড ইষ্ট, ঘোষালা ৰেলৱে কলনি, দুৰ্গা সৰোবৰ, শান্তিপুৰ আৰু ভূটনাথ। 5 নম্বৰ হৈছে ৱার্ড নম্বৰ 6 ধীৰেণপাৰা, গণেশপাৰা, মানপাৰা, দাঁতলপাৰা, কটাবাৰী, গড়চুক আৰু জ্যোতিকুচি। 6 নম্বৰ হৈছে ৱার্ড নম্বৰ 7 গোটানগৰ পাৰ্ট, গোটানগৰ এন চি, মালিগাঁও এন চি, ফটাশিল এন চি, দুৰ্গা সৰোবৰ, ফটাশিল, ধীৰেণপাৰা, হিল চাইড। নেক্সটটো হৈছে ৱার্ড নম্বৰ 8 কুমাৰপাৰা, মাছখোৱা, আঠগাঁও পাৰ্ট আৰু ভৰলুমুখ। ৱার্ড নম্বৰ 9 ছাত্ৰীবাৰী, কৃষ্ণনগৰ, টকোবাৰী, ফেঞ্চি বজাৰ, আঠগাঁও পাৰ্ট। 9 নম্বৰটো হৈছে ৱার্ড নম্বৰ 10, এইটো এটা পাৰ্টহে মানে চলি এ পাৰ্ট, পাণবজাৰৰ এটা পাৰ্ট, ফেঞ্চি বজাৰৰ পাৰ্ট আৰু চলাপাৰা। ৱার্ড নম্বৰ 15 বিষ্ণুপুৰ, নতুন বস্তি, বিমলানগৰ, মহেন্দ্ৰনগৰ, শংকৰপুৰ আৰু ফটাশিল পাৰ্ক। 11 নম্বৰ হৈছে ৱার্ড নম্বৰ 16 ভাস্কৰ নগৰ, বৰ্ষাপাৰা, ধীৰেণপাৰা পাৰ্ক, আনন্দ নগৰ, ৰংপথাৰ। গুৱাহাটীত গণ সংক্ৰমণ আৰম্ভ হোৱাৰ পিছতেই সংক্ৰমণ বেছি হোৱা গুৱাহাটীৰ আটাইকেইটা ৱাৰ্ডতে স্বাস্থ্য বিভাগৰ পৰামৰ্শমতে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিলে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। মুভমেণ্ট অফ ইণ্ডিভিজুৱেল শ্বেল ষ্ট্ৰিক্টলি ৰিমেইন প্ৰহিবিটেড ইন দ্য স্পেচিফাইড এৰিয়াছ। অল গভৰ্ণমেণ্ট অফিচেছ, অফিচেছ অফ অট'নমাছ ছাবঅৰ্ডিনেট অফিচেছ, প্ৰাইভেট অফিচেছ শ্বেল ৰিমেইন ক্লোজড। অল বিজনেছ, কমাৰ্চিয়েল এষ্টাব্লিছমেণ্টছ, শ্বপছ, অল ইণ্ডাষ্ট্ৰিয়েল এষ্টাব্লিছমেণ্টছ শ্বেল ৰিমেইন ক্লোজড। অল পাব্লিক ছাৰ্ভিচেছ, পাব্লিক ট্ৰান্সপৰ্ট ছাৰ্ভিচেছ শ্বেল ৰিমেইন ছাছপেণ্ডেড। মুভমেণ্ট অফ অল প্ৰাইভেট ভেহিকলছ ইজ বেণ্ড। All hospitality services such as hotels, restaurants, etc. shall remain suspended. All educational, research, training, coaching institutions shall remain closed. All places of worship shall remain closed for public. No religious congregation will be permitted without any exception. All social, political, sports, entertainment, academic, cultural, religious functions, gatherings shall be not more than 20% will be permitted in case of only funerals. Spitting in public places is banned and will be punishable with fine as may be prescribed by the local authority in accordance with its law, rules and regulations. Consumption and sale of liquor, pan, gutka, tobacco, etc. in public places are prohibited. অবশ্যই অত্যাবশ্যকীয় সেৱা আৰু অত্যাৱশ্যকীয় সেৱাৰ সৈতে জড়িত লোকক লকডাউনৰ পৰা ৰেহাই দিয়া হৈছে। ডিফেন্স, চেণ্ট্ৰেল এণ্ড ষ্টেট পুলিচ ফৰ্চেছ আৰ এক্সেম্পটেড। এষ্টাব্লিছমেণ্ট অফ দ্য ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট, হোম গাৰ্ডছ, চিভিল ডিফেন্স, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচেছ, ডিজাষ্টাৰ মেনেজমেণ্ট, ট্ৰেজাৰী, পাব্লিক ইউটিলিটিজ ইনক্লুডিং পেট্ৰলিয়াম, এল পি জি, পোষ্ট অফিচেছ, এন আই চি, ইলেক্ট্ৰিচিটি, ৱাটাৰ, চেনিটেশ্যন, মিউনিচিপেল বডিজ, only staff required for essential services like sanitation, water supply, etc. will be allowed to function. Hospitals and other related establishments, medical establishments, including the manufacturing and distribution units both in public and private sectors such as dispensaries, chemists and medical equipment shops, laboratories, clinics, nursing homes, ambulances, etc.
will continue to remain functional. The transportation of all medical personnel, nurses, paramedic staff, other hospital support services to be permitted. Shops dealing with groceries, fruits and vegetables, dairy and milk booths, animal fodder will remain open from 10 o'clock in the morning till 5 in the evening. Grocery dukan, ba falmular dukan, ba hakpasoli dukan, ba gakhir boot bilak, ba dukan bilak, animal fodder, jitu amar bohu khaddo bolu ko, ei dukan bor dukan hamu 10 baji ba 5 bajar loke khula thakibo. Lockdown thoka elekar mul pothere par hoi jabo parileu apuni kintu bahon rakhabo nuaribo. Thoroughfare without stopping is allowed from Jalukbari to Noonmati via Panbazar MG Road, jintu ami MG Road bolu ko, Jalukbari to Khanapara, jintu ami 4 lane ba VIP road bolu ami ko, GS Road from Paltan Bazar to Khanapara, Lokhara Sariali pa jintu Paltan Bazar le ahe rastatu, aru Panbazar pa Ganeshguri le jintu RG Bora Road hoi jay, ei rasta ketat kono badha na thakibo, ei thoroughfare kine kono dhoronor restriction na thakibo. যদিও রেস্ট্রিকশন না থাকে কিন্তু এই যেবিলাক লকডাউন এরিয়া আছে আমি যেখানে ওয়ার্ড আমি ঘোষণা করেছো সেই ওয়ার্ডের মানুষকেইটা কিন্তু ওলাব নোৱাৰিব বা তেওঁলোকে আনলেস এক্সেম্পটেড ক্যাটাগরির হয় দে উইল নট বি এলাউড টু কাম আউটসাইড এন্ড ইউজ দা থরোফেয়ার ব্যুরো রিপোর্ট DY 365